হবলৈ <laughs> নিশ্চয়কৈ ইতিমধ্যে কাশিলীপাৰাত এক শোকাবহ ঘটনা এক পৰ্বাতিক যিহেতু ঘটনা সংঘটিত হৈছে হৃদয়দাৰক এক ঘটনা সংঘটিত হৈছে শক্তি বিভাগৰ কেৱল মাত্ৰ কান্ত জ্ঞানহীনতাৰ বাবেই এজন লোকে মৃত্যুক আঁকোৱালি ল'ব লগা ঘটনা সংঘটিত হৈছে আৰু যিখন চৰকাৰে সুৰাৰ নামত বিভিন্ন কোটি কোটি টকাৰ ৰাজহ সংগ্ৰহ কৰে যিখন চৰকাৰে পেট্ৰল ডিজেলৰ পৰা আৰম্ভ কৰি প্ৰতিটো অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা ৰাজহ সংগ্ৰহ কৰে সেইখন চৰকাৰৰ দিনত সেই ব্যুম যি শক্তি বিভাগ আছে সেই শক্তি বিভাগৰ একমাত্ৰ ভুলৰ বাবেই কালিৰ দিনটোত সন্ধিয়া চাৰে ছয়ৰ পৰা সাত বজাৰ ভিতৰত এজন লোকৰ মৃত্যু হৈছে ৰাজপুথত আমি কওঁ যে সাৱধানৰ মৰণ নাই সাৱধান হ'লে কোনো ধৰণৰ মৰণ নাই বা বিনাশ নাই বুলি আমি কওঁ কিন্তু সাৱধান হৈ স্কুটি লৈ নিজৰ সন্তানক টিউশ্যনৰ পৰা আনিবলৈ যোৱাৰ সময়তেই নিজৰ পিতৃয়ে মৃত্যুক আঁকোৱালি ল'ব লগা এক ঘটনা সংঘটিত হৈছে আৰু সেই ঘটনাৰ পিছতে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকে মহানগৰীৰ প্ৰতিগৰাকী লোকে এতিয়া ক্ষোভ গুজাৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ জিতু হাজৰিকা নামৰ যিজন লোকৰ ইতিমধ্যে মৃত্যু হৈছে সেই লোকজনৰ ইতিমধ্যে মই ঘৰত উপস্থিত আছোঁ ঘৰৰ পৰিয়াল আছে পৰিয়ালবৰ্গৰ সৈতে মই কথা পাতিব বিচাৰিম তেওঁলোকৰ আত্মীয় স্বজন আছে তেওঁলোকৰ সৈতেও কথা পাতিব বিচাৰিম কিন্তু তাৰ পূৰ্বে মোৰ সতীৰ্থগৰাকীক মই অলপ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাম মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাত সিং আছে মই তেওঁৰ সহযোগত মই পৰিয়াল তেওঁৰ সংসাৰখন আচলতে চলাই গৈছিল তেওঁৰ পিতৃ আছে অসুখীয়া পিতৃ আছে তেওঁৰ পত্নী আছে তেওঁৰ সন্তান আছে কিন্তু এই যিখন ভেন এই ভেনখন লৈ তেওঁ স্কুলৰ বিভিন্ন কেইবাখনো স্কুলত তেওঁ আচলতে ছাত্ৰ ছাত্ৰীক অনা নিয়া কৰিছিল আৰু সেই স্কুলখনৰ পৰা লাভ কৰা যিসমূহ পইচা বা যিসমূহ আৰ্থিক আচলতে সহায় সেই পইচাৰে জৰিয়তেই আচলতে সমগ্ৰ পৰিয়ালটো গোটেই পৰিয়ালটো আচলতে তেওঁলোকে চলি গৈছিল কিন্তু আজিৰ দিনটোত এই ভেনখন এনেদৰেই কেৱল মাত্ৰ এনেদৰে আচলতে ৰৈ গৈছে কাৰণ এই ভেনখন চলাবলৈ যিজন লোক আছিল যিজন লোকৰ হাতত এই ভেনখনৰ চকা ঘূৰিছিল সেই লোকজন কিন্তু আজিৰ দিনটোত নাই কাৰণ কালিৰ সন্ধিয়াৰ ভাগত সেই যি ঘটনা এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবেই হঠাৎ পথৰ কাষত থকা ম্যাদ উকলি যোৱা এক যি বিদ্যুতৰ খুঁটা উচ্চ ক্ষমতাসম্পন্ন বিদ্যুতৰ খুঁটা ভাঙি পৰি আচলতে মৃত্যুক আঁকোৱালি লৈছে অকাল মৃত্যুক আঁকোৱালি লৈছে জিতু হাজৰিকা নামৰ লোকজনে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যিহেতু কালিৰ সন্ধিয়াৰ ভাগত এই ঘটনা সংঘটিত হৈছে তাৰপিছতেই তেওঁৰ যি নিথৰ দেশ আছিল সেই নিথৰদেশ আচলতে গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ লৈ যোৱা হ'ল আৰু গুৱাহাটী মেডিকেল কলেজ হাস্পতালত মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত কিছু মুহূৰ্তৰ পূৰ্বে এই ঘৰখনলৈ লৈ অনা হ'ব আৰু তাৰ প্ৰাক মুহূৰ্তত যিসকল স্থানীয় লোক আছে তেওঁলোক আহিছে আত্মীয় স্বজন আহিছে মই তেওঁলোকৰ পৰা কথা পাতিব তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কালিৰ দিনটোত আচলতে কোৱাৰ পৰিৱেশ নহয় তেওঁ যেতিয়া যাবলৈ ওলাইছিল তেওঁ চাউল তাউল কিনি আনিছিলে আনি কিনে আমাৰ লগত কথা পাতি আহিছিলে আহি কিনে কৈছে ছোৱালীজনী স্কুলৰ পৰা আনিবলৈ যাওঁ কিন্তু যাই যে তেওঁ ঘূৰি নাহিব আমি হয়তো সপোনতো ভবা নাছিলোঁ আৰু হ'ব যে এইটো আমি কোনো পক্ষে ভাবিব পৰা নহয় কাৰণ আমাৰ নিজৰ দাদা আৰু আমাৰ বহুত মানে জাপ বিপদ হ'লে আহি আগতীয়াকৈ দৌৰি যায় তাৰ বিনিময়ত আৰু এক নম্বৰ কথা মই ইলেক্ট্ৰিক কাৰেণ্টৰ হেৰি মানুহৰ মানে বিশেষতো আমি ইমান ক'বও নাজানো কিন্তু মই এটাই অনুৰোধ কৰোঁ তেওঁলোকে ঠিকাদ হিচাপত কামবিলাক কৰায় প'ষ্টবিলাক কোনোদিন চেকিঙত কোনো বছৰো নাহে কাৰণ কি সিহঁতে ঠিকাদাৰটো আজিলৈ কোনোদিনে ঠিকাদাৰ কোনো দেখিয়ে পোৱা নাই কাৰণ তেওঁলোকে পইচাটো পাই ঠিকাৰ ভিত্তিত কামখিনি কৰে কিন্তু এনেকুৱা ৰেচপণ্ডটো কোনোদিনে নকৰে এই পষ্ট এটা কালি বৰশী কাল আজি ৰাতিপুৱা মৰ্ণিং শ্বিপৰ সাতটা পোন্ধৰত এটা এক্সিডেণ্ট হৈছে ঠিক পষ্টটোতে কিন্তু তেওঁলোকে কোনোদিনে গাটাটো খান্দে গাটাটো কোনো আধা ফুটো নাযায় সুধিলে প্ৰশ্ন কৰিলে কয় এ আপোনালোকে কি জানে এই প্ৰশ্ন কৰি কিনে সিহঁতে কাটি খাই যায় আৰু সিহঁতৰে বেছি এতিয়া এই পৰিয়ালটো যে যিজনী ছোৱালী আছে আজি বৃদ্ধ মাক দেউতাক অৱসান পোৱা মানুহ এজন আছে তেওঁক ছোৱালীজনীৰ দায়িত্ব কোনে ল'ব চৰকাৰে ল'ব নে ইলেক্ট্ৰিচিটি বৰ্ডে ল'ব আমাৰ এটাই দায়ী খালি আমি এটাই বুজি পাওঁ আমাক মুঠতে ন্যায় লাগে তাৰ বাহিৰে আমাক ন্যায় লাগে সেয়া হৈছে স্থানীয় লোকৰ আত্মীয় স্বজনৰ মন্তব্য মোৰ আম আমি চাওক আমি একেটা জানো যে আপোনালোকৰ পানী খান্দি আছে ৰাইজৰ কাৰণে ভাল কৰিছে পানী আমি একো আপত্তি নাই এ চি মানে লাইন লাইন বোলা বস্তুটো হ'ল বৰ ৰিচৰ বস্তু হা সেই ৰিচৰ বস্তুবিলাক যদি আমি যদি দায়িত্ব নলওঁ যদি ঠিকাদাৰক দিয়ে তেখেতে কোৱা আমাক খোজোঁ তেনেহ'লে ৰিছপন্স আমি ইয়াত তাৰ একেটত আমি কেছ কৰিম কাৰণ এজন মানুহ ঢুকাইছে মানে কি কালি এজন বেলেগ ঢুকাব আপোনালোকে হেৰি মাৰ হেৰি কৰি দিব সেইটো নহয়তো মই নিয়াবিচাৰোঁ ইয়াতে আপোনালোকক আপোনালোকৰ মিডিয়াই আহিছে খুব ভাল লাগিছে আমাক নিয়াই লাগে কাৰণ এজন

কেনে এক মৰ্মান্তিক ঘটনাৰ মুখামুখি হ'লহেঁতেন সেয়া সহজেই অনুমান কৰিব পাৰি ইতিমধ্যে মই উল্লেখ কৰিছোঁ শক্তি বিভাগৰ বিফলতা শক্তি বিভাগৰ চৰম কান্তজানহীনতাৰ বাবে এই ঘটনা সংঘটিত হৈছে লোকসকলৰ মই মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই অকণমান ভিতৰলৈ যাম ভিতৰলৈ যাম লাইটটো যদি অকণমান পৰিয়াল আত্মীয় স্বজন আছে তেওঁলোকৰ সৈতে মই কথা পাতিম মই কথা পাতিম যদিও কথা পতাৰ পৰিৱেশ নহয় তথাপিও মই মন্তব্য ল'ম বিদ্যালয় দিছিল দেই ইমান মৰম কৰিছিল দেউতাকে তাইৰে সপোন আছিল সেই মানুহজনে নাই আজি চকুৰ পানী হয় বাইদেউ কথা পতাৰ বা কিবা এটা সোধাৰ পৰিৱেশ নহয় তথাপিও

এটা দুখলগা পৰিৱেশ মাতৃ আছে কান্দোনৰ ৰোল শেষ প্ৰকাৰ কান্দোনৰ ৰোল হৈছে আচলতে প্ৰতিগৰাকী সাধাৰণ লোকৰ আচলতে বুকু কঁপি উঠা এটা ঘটনা তেওঁলোকৰ সময় ইতিমধ্যে কৈছোঁ তেওঁলোকৰ মন্তব্য লোৱাৰ কোনো পৰিৱেশ নহয় কিন্তু পৰিয়ালৰ অনুমতি পৰিয়ালৰ অনুমতি লাভ কৰি আমি তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিছোঁ কিন্তু কথা কোৱাৰ কোনো ধৰণৰ পৰিৱেশ নাই যি কি নহওক মই অলপ আৰু বহুলোক আছে মই তেওঁলোকৰ ওচৰলৈ যাম আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ যে যি তেওঁৰ নশ্বৰ দেশ নিথৰ দেশ সেই নিথৰ দেশ বৰ্তমান পৰ্যন্ত অনা হোৱা নাই কিছু মুহূৰ্তৰ পূৰ্বে নিজৰ ঘৰখনলৈ লৈ অনা হ'ব বৃদ্ধ পিতৃ মাতৃ আছে পত্নী আছে আৰু সন্তান আছে সেই সন্তানক এৰিয়েই তেওঁ আচলতে শক্তি বিভাগৰ ভুলৰ বাবে মৃত্যু কাকোৱালি লৈছে স্থানীয় লোকসকল আছে এগৰাকী জ্যেষ্ঠ ব্যক্তি কি ক'ব খুৰা আচৰিত এটা ঘটনা শক্তি বিভাগৰ বিফলতা শক্তি বিভাগৰ অটপালি চূড়ান্ত অটপালিৰ বাবে এনে ঘটনা সংঘটিত হ'ল সোধাৰ সময় নহয় সোধাৰ পৰিৱেশ নহয় তথাপিও সুধিছোঁ কি ক'ব মোৰ এটাই প্ৰশ্ন হওঁ আপোনালোকৰ আমি ওপৰলৈ এই প্ৰশ্নটো যেন বাৰ্তা যায় এইটোকে আমি আশা কৰোঁ বিশেষকৈ এই ঘটনাটো হ'বলগীয়া হ'ল মানে বিভাগীয় বৈদ্যুতিক বিভাগৰ মানে তেখেতলোকৰ অৱহেলাৰ কাৰণেই এই ঘটনাটো হ'বলগীয়া হ'লগৈ কাৰণ অৱহেলা কেনেকুৱা এই ঘটনাটো আগতেও তেওঁলোকে অৱগত কৰিছিলে এতিয়া সূতাটো কেনেকুৱা হ'ল যোৰালগা পুৰণাডোখৰ এডোখৰ জোৰা টাপলি অঁ যোৰা টাপলি মৰা গতিকে যোৰা তাপলি মাৰি যদি বিদ্যুৎ বিভাগটো চলিবলগীয়া হয় তেতিয়াহ'লে আৰু আমাৰ থাকিব কি বাৰু গতিকে সেই তেখেতলোকৰ অৱহেলাৰ কাৰণে আমাৰ এজন উদীয়মান যুৱক আমি হেৰুৱাবলগীয়া তেওঁৰ নামটো যিটো হাজৰিকা আৰু এটা নাম উত্তম হাজৰিকা উত্তম হাজৰিকা যিটো হাজৰিকা তেওঁৰ নিক নেম আৰু উত্তম হাজৰিকা তেওঁৰ প্ৰকৃত নাম আৰু সেই উত্তম হাজৰিকা নামৰ আঠত্ৰিছ বছৰীয়া সেই লোকজনৰ ইতিমধ্যে মৃত্যু হৈছে অকাল মৃত্যু হৈছে কিন্তু সতিকৈ দুখ লগা বিষয় যে এই যি মৃত্যু এই মৃত্যু কিন্তু স্বাভাৱিক কেতিয়াও নহয় কোনোবাই ভুল কৰিব কাৰোবাৰ ভুলৰ বুলি হ'ব কোনোবা সাধাৰণ লোক সেয়া কেতিয়াও গ্ৰহণযোগ্য নহয় কেতিয়াও গ্ৰহণযোগ্য নহয় কোনেও গ্ৰহণ কৰিব নোৱাৰে সেয়া পৰিয়ালৰ লোকেতো নোৱাৰে কিন্তু সাধাৰণ যিসকল লোক আছে তেওঁলোকেও কেতিয়াও কিন্তু সেই কথা গ্ৰহণ কৰিব নোৱাৰে

নহয় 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 মোৰ কি কব কি কম ভাষা নাই কালিৰ পৰা আমাৰ ভাষা নাই ক'ব লগা আজি চৰকাৰৰ গাফিলাতিৰ কাৰণে আজি আমাৰ দাদাক হেৰালো আজি সেইখন ঘৰ কোনে পৰিয়াল কোনে পোহপাল দিব নাই চাকৰি নাই সৰু গাড়ী এখন চলাই পেটে পাতে খাই আছিল চৰকাৰে আমাক ন্যায় দিব লাগিব ঘৰখনক উদ্ধাৰ কৰিব লাগিব আজি সিহঁতৰ গাফিলতিৰ কাৰণে কমপ্লেইন দিয়াৰ পাছতো বাৰে বাৰে নাহে গাফিলতি কৰে আজি আমি হেৰাইছোঁ আমাৰ দাদাক আজি সেই ল'ৰা ছোৱালীক কোনে চাব আজি বৃদ্ধ মা দেউতা আছে কোনে চাব ঘৰৰ আমাক ন্যায় লাগে আমাক আমাক ন্যায় লাগে ন্যায় লাগে তেওঁলোকৰ মুখত এটাই মাত্ৰ কথা যে আমাক ন্যায় লাগে কিন্তু যি কি নহওক আমি পুৱাৰ ভাগৰ পৰাই খবৰ জনাই গৈছোঁ আমি শক্তি বিভাগক অসম চৰকাৰক আমি দৃষ্টিগোচৰ তেওঁলোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ আপোনালোকে এবাৰ ভাবি চাওক এই পৰিয়ালটোৰ কথা এই ঘৰখনৰ কথা এই ঘৰৰ সেই উত্তম হাজৰিকা নামৰ সন্তানটিৰ কথা আপুনি ভাবি চাওক কেনে পৰিৱেশ এতিয়া সৃষ্টি হৈছে এই ঘৰখনত আপোনালোকে এবাৰ ভাবি চাওক আৰু যিসমূহ ভুল আছে সেই ভুলসমূহ অতি শীঘ্ৰে যাতে আপোনালোকে শুধৰণি কৰে তাৰ বাবে আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ শক্তি বিভাগক অনুৰোধ জনাইছোঁ অসম চৰকাৰক অনুৰোধ জনাইছোঁ